আছো, আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো। আপোনালোকৰ সৈতে মই বহুদিন লগ পোৱা নাছিলোঁ কাৰণ মোৰ মোবাইলটো বেয়া হৈছিল আৰু আজি মোৰ মানে ইমান অপেক্ষাৰ ফলত আজি মোৰ মোবাইলটো আহি পাইছে আৰু আপোনালোকক মই আনবক্সিং কৰি দেখাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, বস্তুটো হ'ল এইটো, এতিয়া মই আনবক্সিং কৰিম আৰু আপোনালোকক দেখাই থাকিম এইটো। মোবাইলটো চোৱাৰ আগত মই ভিতৰত আৰু কি কি বস্তু আছে চাই লওঁ। চাৰ্জাৰ পিন, কেবলডাল আছে, এয়া মই কিন্তু বেছি এক্সাইটেড হৈ গৈছোঁ। এতিয়া হাজবেণ্ডৰ কি হয় নাজানো, এইটো আহি পাইছে, মই একচুৱেলি এতিয়ালৈকে জনোৱা নাই যে মোবাইল আহি পাইছে বুলি। আহিলে চাবই পিছে। ভিডিঅ'টো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পায়।